নমস্কাৰ। টেট পৰীক্ষা যিহেতু সমাগত আৰু টেট পৰীক্ষাৰ কেইবাটাও খবৰ লৈ ষ্টুডিঅ'ত মই ময়ূৰী। যিসকলে 10 নৱেম্বৰত টেট পৰীক্ষাত অৱতীৰ্ণ হ'ব তেওঁলোকৰ সুবিধাৰ্থে আমি আগবঢ়াব খুজিছোঁ পৰীক্ষাৰ সময়সূচী আৰু নিয়মাৱলী। এইবাৰ টেট পৰীক্ষা কোন কোন ক্ষেত্ৰত ব্যতিক্ৰম হ'ব আৰু কি নিয়ম বাধ্যতামূলক হ'ব চাওঁ আহক। প্ৰথমে জনাইছোঁ সময়সূচী সম্পৰ্কে। 10 নৱেম্বৰত আগবেলা আৰু পিছবেলা দুয়োটা বেলাতে হ'ব পৰীক্ষা। প্ৰত্যেকজন পৰীক্ষাৰ্থীয়ে নিজৰ উত্তৰ বহীত স্বাক্ষৰ কৰিব লাগিব। উত্তৰ বহীত যিজন পৰীক্ষাৰ্থীয়ে স্বাক্ষৰ নকৰিব তেওঁ অনুপস্থিত বুলি ধৰা হ'ব। নিম্ন প্ৰাথমিক পৰীক্ষা আৰম্ভ হ'ব পুৱা 8:30 বজাৰ পৰা আৰু উচ্চ প্ৰাথমিক পৰীক্ষা আৰম্ভ হ'ব 12:30 বজাৰ পৰা। নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকত মুঠ 17,292টা পদ খালী হৈ আছে। ইয়াৰে 10,137টা পদ নিম্ন প্ৰাথমিকত আৰু 7,155টা পদ উচ্চ প্ৰাথমিকত খালী হৈ আছে। উল্লেখ্য যে পৰীক্ষা কেন্দ্ৰবোৰত নিৰাপত্তাৰ দায়িত্বত থাকিব জিলা উপায়ুক্ত, মহকুমাধিপতি আৰু আৰক্ষী থানাসমূহ। বিজেপি চৰকাৰে অনুষ্ঠিত কৰিবলগীয়া এইটো প্ৰথম টেট পৰীক্ষা। পৰীক্ষাত যাতে কোনো খেলি মেলি নহয় আৰু বিতৰ্কৰ অৱকাশ থাকি নাযায় তাৰ বাবে সংশ্লিষ্ট বিভাগসমূহক সাৱধানতা অৱলম্বন কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই। আৰু ইয়াৰ লগে লগে ষ্টুডিঅ'ৰ পৰা মই ময়ূৰী বিদায় লৈছোঁ। ধন্যবাদ।